Korobar pura dua sisi itu, kami dorian, dorian lalu kami okole sorkar gorhon koyo paru biti arut. Kini kami itu nokoru karena kyo mitro dolo kitiu kami bisnis gatok nokoru, mitro dolo kitiu kami ahobonya puristiri kami theli nido. Kuri ke hegen hamil milot, amar manusia mukhmenti dokter Horma dengore aru pomot bro dengore netitot hamil milot kami kam koyi asun, ar he kam koyi thakote BPF jihitu telu ke jihitu purbor jihitu position dasile, sabab kuri telu ke sesta solaboy. Kuri ke he sesta jitu solabo kokra jaro যি হকলে গৈছে ঘুরি গৈছে হেই হকলে পূর্বতে আমাৰ ডেডিকেটেড বিজেপি নাছিল হেই হকল বিপিএফৰ পৰা আহা আছিল তাৰে দুই চাৰিজন যাব আৰু ভাৰত জনতা পাৰ্টিটো আমি ৰাস্তা খোলা ৰাখিছো কাৰণ কিয় এটা সময়ত আমাৰ 3 লাখ সদস্য আছিল পিছত 22 লাখ হল মোৰ দিনত 42 লাখ হল এতিয়া আমি আশা ৰাখিছো ভৱেশ কলিতা ডাঙৰ দিনত নিশ্চিত ওপৰ আমি আশা ৰাখিছো যে আগন্তুক দিনত যেতিয়া অনলাইন ব্যৱস্থা হ'ব 56 লাখ আমি সদস্য কৰিম এনেকুৱা কৈ আমাৰ সংখ্যা বৃদ্ধি হৈ আছে তাৰ মাজত কোনোবা এটা যায় না যায় ডাঙৰ কথা নহয় এইটো গতিকে নেতা নেতা গলে ডলৰ খুটি নহয় যেটো জনসাধাৰণ ব্লক যদি যায় তেতিয়া খুটি হ'ব আজিটো জনসাধাৰণ আহিছে আৰু কোবাৰ নেতা দুজন গৈছে নেতাৰ পিছত মানে ঘূৰি পেলাই লাভ নাই কাৰণ কো দৰখনৰ পিছত ঘূৰি আছে মানুহে দৰখন দেখিছে মোদী ডাঙৰে আছে আমি আছো সকলো অসম চৰকাৰ আছে গৌতম দাস আছে গতিকে সেইকাৰণে ৰাইজে আজিও বিপিএফৰ বহু মানুহ অকল হিন্দু মানুহ নহয় আনকি ধৰ্মীয় সংখ্যালঘু মূলৰ মানুহো ইয়াতে জইন কৰিছে তেওঁলোকে বুজি উঠিছে ইমান দিনে কংগ্ৰেছ ইউডিএফে বিভিন্ন ধৰণৰ তেওঁলোকক আচলতে শোষণ কৰিলে আৰু তাৰে বিপৰীতে কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে যি কয় সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস আৰু সবকা প্ৰয়াস এই যি মন্ত্ৰৰ জৰিয়তে এই প্ৰধানমন্ত্ৰী আৱাজ আমিতো কোনোদিন কোৱা নাই যে মুছলমান মানুহক ৰেচন কাৰ্ড দিব নালাগে ঘৰ দিব নালাগে এই কথাটো বুজি উঠিছে যাৰ কাৰণে যে সবাৰ যোগদান কৰিছে এতিয়া সকলোৱে বুজি উঠিছে কাৰণ কিয় মাননীয় এতিয়া বিটিআৰ ট্ৰিপল ইঞ্জিনৰ চৰকাৰ চলি আছে যিহেতু মোদী ডাঙৰীয়া চৰকাৰ এখন আছে শৰ্মা ডাঙৰীয়া চৰকাৰ আছে ইভিনে বড়ো ডাঙৰীয়া প্ৰমোদ বড়ো ডাঙৰীয়া চৰকাৰ গৈ তিনিটা ইঞ্জিনেৰে যি ইয়াতে শান্তি স্থাপন কৰিলে শান্তি স্থাপনৰ লগতে যি উন্নয়নৰ যি গংগা ইতিমধ্যে বোৱাইছে আৰু আপোনালোকে নিশ্চিত ওপৰত গাঁৱে ঘূৰিলে গম পাব যে প্ৰধানমন্ত্ৰী চৰক যোজনা হওক প্ৰধানমন্ত্ৰী আৱাস যোজনা হওক জল জীৱন মিছনে হওক ৰেচন কাৰ্ডে হওক 40 লাখ মানুহক একেলগে আমি ৰেচন কাৰ্ড প্ৰদান কৰিম আৰু এই 40 লাখ ৰেচন কাৰ্ডটো ডাঙৰ কথা নহয় লগত 5 লাখ টকাকৈ আয়ুষ্মান ভাৰত বা আয়ুষ্মান অসমৰ কাৰ্ড থাকিব সেইটোৰ কাৰণে হেৰি হ'ব ইয়াতে আমাৰ প্ৰায় NRCৰ কাৰণে অসমত তেওঁলোকে 1,60,000 মানুহে আধাৰ কাৰ্ড বনাব পৰা নাই কাৰণে তেওঁলোকে সেইটোৰ পৰা বঞ্চিত হ'ব আৰু সেই কথাষাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰক অৱগত কৰাৰ পিছত আমি ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আমি পৰামৰ্শত ইতিমধ্যে সেই 1,60,000 মানুহে যাতে আগন্তুক দিনত NRCৰ ক্ষেত্ৰত যি কৰে কৰিব চাউলৰ ক্ষেত্ৰত যাতে বঞ্চিত যাতে হ'ব নালাগে স্বাস্থ্যৰ ক্ষেত্ৰত যাতে বঞ্চিত হ'ব নালাগে তাৰ কাৰণে ভাৰত চৰকাৰলৈ আমি চিঠি প্ৰেৰণ কৰিছোঁ আমি আশাবাদী যে ভাৰত চৰকাৰে যদি সেইখিনি আমাক পাৰ্মিশ্যন দিয়ে তেতিয়াহ'লে 1,60,000 অতিৰিক্তভাৱে আমি ৰেচন কাৰ্ড দিব পাৰিম যাৰ নাম এটা ব্লক হৈ আছে NRCৰ বায়োমেট্ৰিক্সৰ কাৰণে আচলতে